কোভিড পরীক্ষার ক্ষেত্রত নতুন অভিলেখ গড়িলে অসমে দেশৰ ভিতৰতে সর্বাধিক কোভিড টেস্টৰ অভিলেখ অসমৰ বুধবাৰে ৰাজ্যত সম্পন্ন হল 1,43,109টা টেস্ট আৰু আক্ৰান্তৰ সংখ্যা হ্ৰাস পালে 3.20%লৈ মঙলবাৰে আক্ৰান্তৰ হাৰ আছিল 4.79% এদিনতে 1.5% হ্ৰাস পালে ৰাজ্যত আক্ৰান্তৰ হাৰ ব্যাপক হাৰৰ টেষ্টে অসমত কোভিড নিয়ন্ত্ৰণলৈ অনাত সহায় কৰিব বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কোভিড পরীক্ষণত অসমে গড়িলে নতুন অভিলেখ এটা দিনত দেশৰ ভিতৰতে সৰ্বাধিক কোভিড পরীক্ষণৰ অভিলেখ অসমৰ বুধবাৰে ৰাজ্যত অভিলেখ সূচকভাৱে 1,43,109টা কোভিড পরীক্ষণ সম্পন্ন হল ইয়াৰ লগে লগে অসমত মুঠ কোভিড টেষ্টিংৰ সংখ্যা অভিলেখ সূচকভাৱে 15,73,800টালৈ বৃদ্ধি পালে কোনো ৰাজ্যই আমি কৰা সংখ্যাটো এতিয়ালৈকে স্পৰ্শ কৰিব পৰা নাই যোৱাকালি কোভিড 19ৰ যুদ্ধত অসমে এদিনতে 1,43,000 টেষ্ট কৰি এটা অভিলেখ সৃষ্টি কৰিলে কিন্তু এইটো অভিলেখ কৰাৰ কামৰ বাবে নহয় এই ধৰণে আমি যদি কিছুদিন আৰু টেষ্ট কৰি থাকিব পাৰোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কোৱাৰ দৰে যে কোভিডৰ পিকটো নিজে নিজে নোহোৱা হ'ব বুধবাৰৰ দিনটোত অসমত প্ৰায় 1.5 লাখ টেষ্টিঙৰ ভিতৰত আক্ৰান্তৰ সংখ্যা 4,593 জন আক্ৰান্তৰ সংখ্যা সৰ্বাধিক যদিও ইতিবাচক কথাটো এই যে অসমত আক্ৰান্তৰ হাৰ 3.2%লৈ হ্ৰাস পাইছে মঙলবাৰে অসমত আক্ৰান্তৰ হাৰ আছিল 4.79% অর্থাৎ এটা দিনৰ ভিতৰতে ৰাজ্যত 1.5% হ্ৰাস পালে আক্ৰান্তৰ হাৰ কিন্তু আমি এগ্ৰেছিভ টেষ্ট কৰাৰ কাৰণে প্ৰথম দিনাখনে এতিয়া আমি বহুতক ধৰিব পাৰিছোঁ সেইকাৰণে তেওঁলোকে যিমানক ৰোগটো সিঁচৰিত কৰিলেহেঁতেন এতিয়া তেওঁলোকে কৰিব নোৱাৰা হ'ল ফলত কোভিড 19 কমি আহিব এনেকুৱা এটা বৈজ্ঞানিকসকলে কয় আৰু সেইকাৰণে মই কালি যোৱাকালি আমি যিটো ইতিহাস ৰচনা কৰিলোঁ তাৰ বাবে মই স্বাস্থ্য বিভাগৰ বিষয়া কৰ্মচাৰী আৰু জিলা প্ৰশাসন সকলোকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাওঁ কামৰূপ মহানগৰত বুধবাৰৰ দিনটোত 632 জন ব্যক্তি আক্ৰান্ত হৈছে কোভিড 19ত কামৰূপ জিলাত আক্ৰান্তৰ সংখ্যা 460 জন নগাঁও জিলাত আক্ৰান্তৰ সংখ্যা 335 জন বুধবাৰে ডিব্ৰুগড় জিলাত আক্ৰান্তৰ সংখ্যা 265 জন ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা 68,999 জনলৈ বৃদ্ধি পাইছে ভাল খবৰ এয়ে যে আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে যদিও অসমত ক্ৰমাৎ হ্ৰাস পাই আহিছে আক্ৰান্তৰ হাৰ কোভিড বিৰোধী যুদ্ধখনৰ এতিয়া মূল অস্ত্ৰই হৈ পৰিছে টেষ্টিং যোৱা 7 ফেব্ৰুৱাৰীলৈকে অসমত আছিল মাত্ৰ এটা পৰীক্ষাগাৰ আৰু বৰ্তমান অসমত 17টাকৈ পৰীক্ষাগাৰত চলি আছে কোভিড টেষ্ট যোৱা 30 মে'ত অসমত সম্পন্ন হৈছিল 1,00,000 কোভিড টেষ্টিং যোৱা 9 জুলাইত অসমত 5,00,000 কোভিড পৰীক্ষণ সম্পন্ন হৈছিল যোৱা 3 আগষ্টত ৰাজ্যত কোভিড পৰীক্ষণৰ সংখ্যা হৈছিল 10,00,000 আৰু 12 আগষ্ট অৰ্থাৎ কালিৰ দিনটোত প্ৰায় 1.5 লাখ কোভিড পৰীক্ষণ কৰা হৈছে অসমত ব্যুৰো ৰিপৰ্ট নিউজ লাইভ